এটা ফেসবুক ভাইরাল পোস্ট, আৰু এই ফেসবুক ভাইরাল পোস্টটি শেয়ার কৰিছিলে গৰিমা শইকীয়া বাইদেউয়ে। আৰু গৰিমা শইকীয়া বাইদেউ আপোনালোকে গমে পাইছে যে গৰিমা শইকীয়া বাইদেউ ইতিমধ্যে কোন চিনাকি দিয়াৰ প্ৰয়োজন নাই, আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিনদাৰ পত্নী হৈছে গৰিমা শইকীয়া গাৰ্গ। আৰু তেখেতে আজি গধূলি ফেসবুকত এটা পোষ্ট কৰিছিলে যে কোনেও আৰু একো কথা পাতিব আৰু ক'ব নালাগে, জুবিন নামৰ ভণ্ড দ্ৰেষ্টদ্ৰোহীটোক ফাঁচি দিয়াৰ ব্যৱস্থা কৰক। এই কথাষাৰি আজি জুবিনদাৰ পত্নী সহধৰ্মিনী গৰিমা শইকীয়া বাইদেউৱে কিয় ক'বলগীয়া বাধ্য হ'ল? আজি যি বৌজনীয়ে জুবিনদাৰ লগত এনিটাইম লগত থাকে, এনিটাইম মানে চাহটোৰ দৰে ঘূৰি থাকে, সেই বৌজনীয়ে আজি জুবিনদাৰ বিষয়ে আজি কিয় এনেকৈ ক'ব লগা হ'ল? এনেকুৱানো কি মতানৈক্য হ'ল আজি জুবিনদাৰ আৰু বৌৰ মাজত? ইয়াৰ কাৰণ আপোনালোকে জানেনে? ইয়াৰ কাৰণ হৈছে এই আমাৰ অসমত এই ৰাজ্যত সিঁচৰিত হৈ থকা সমালোচকসকল, আৰু এই সমালোচকৰ বাবেই আজি জুবিনদাৰ পত্নীয়ে আজি এনেদৰে ক'বলৈ বাধ্য হৈছে, গম পায়? আজি আপোনালোকে হয়তো গমেই পাইছে যে আজিৰ পৰা লকডাউনৰ ঠিক আগমুহূৰ্তত জুবিনদা নিমকীয়াৰ অসুস্থতাৰ কাৰণে ভৰ্তি হ'বলগীয়া হৈছিলে। তাত কিছুদিন থকাৰ পিছত তেখেতে ৰেষ্ট ল'বলৈ মুম্বাইলৈ গুচি গৈছিলে। মুম্বাইত থাকিও কিন্তু তেখেতে কাম কৰিবলৈ এৰা নাছিলে, আৰু সকলোৱে জানে জুবিনে আমাৰ কাৰণে কি কৰা নাই। প্ৰত্যেকখন আমাৰ অসমৰ বিহু মঞ্চত গৈ গৈ কা বিৰোধী আন্দোলন কৰিছে, কা বিৰোধী আন্দোলনত লতাশিলত ভাগ লৈছে, চানমাৰি ফিল্ডত ভাগ লৈছে, শিল্পী সমাজক লৈ সন্মুখৰ পৰা নেতৃত্ব দিছে কা বিৰোধী আন্দোলনত, কি কৰা নাই? তাৰপিছতো ইমান সমালোচনা কিহৰ? ইমান সমালোচনা জুবিন গাৰ্গক কৰিবলগীয়া কি আছে? জুবিনদা আজি মুম্বাইৰ পৰা অহা বেছিদিন হোৱাই নাই, মুম্বাইৰ পৰা জুবিনদা অহাৰ পিছতো কিন্তু জুবিনদাই একচুৱেলি ৰেষ্ট লোৱাৰ সলনি কামহে কৰি আছে। কি কাম কৰিছে সেইটো কিন্তু সমালোচকসকলে নাচায়, সেইটো কিন্তু কোনো চাওঁতা নাই, কেৱল জুবিনদাৰ পিছত দৌৰি আছে। জুবিনদাক মানে কি কয়, সেইদিনা অলপতে মুখ্যমন্ত্ৰীক যদি আমাৰ সৰ্বানন্দ সোণোৱাল ছাৰক যদি লগ কৰে তেতিয়া তাৰে এটা মিমছ বনাব যে জুবিনদা। এতিয়া আপোনালোকে চাব যে কৃষি বিভাগত যি ব্ৰেণ্ড এম্বেচেডৰ হৈছে, কৃষি বিপ্লৱ কেনেদৰে আনিব আপোনালোকে অনাগত দিনত চাব। যোৱাকালি ব্ৰেণ্ড এম্বেচেডৰ হ'ব পোৱাই নাই, এই 12 ঘণ্টাৰ ভিতৰতে কেৱল সমালোচনা সমালোচনা সমালোচনা, তাৰে ওপৰত মিমছ বনাইছে, কিবা বনাইছে, মানে এইবিলাক কিয়? এইবিলাক টেনশ্যনৰ কাৰণে, এইবিলাক খঙতে জুবিনদাৰ বাইদেউৱে মানে জুবিনদাৰ বৌয়ে কাক কৈছে জানে? আমাক কৈছে, আমাক কৈছে, সমালোচকসকলক কৈছে, সকলোকে কৈছে যে এই ভণ্ড এই মানুহজনক ৰাজপথত ফাঁচি দিয়াৰ ব্যৱস্থা কৰক, খঙত কৈছে সেই কথাষাৰি। এনেয়ে এজন মানুহক সেই নিদিয়ে। আৰে জুবিনদাৰ কথা, জুবিনদাৰ আজি জুবিনদাই যদি আজি কিবা এটা সহায় কৰে সেইটো কিন্তু কোনো সেই নাচায়, ভাবি নাচায়, বা জুবিনদাই ক'ত কি কৰি আছে সেইখিনি নাচায়। যদি মানে কোনোবা ৰাজনীতিকৰ লগত যদি লগ পায় যে জুবিনদাজি অমুকত গ'ল, কালি যদি বেলেগ এজন ৰাজনীতিকক লগ পায় যে জুবিনদাজি অমুক দলত গ'ল, এইবিলাক কিয়, এইবিলাক সমালোচনা কিয়? আপোনালোকৰ মনটো ঠিক কৰিব চেষ্টা কৰক, তাৰপিছত বেলেগক সমালোচনা কৰিব। আপোনালোকে আপোনালোকৰ ঠাইত থাকি কি কৰি আছে সেইটো চিন্তা কৰক, বেলেগক সমালোচনা কৰিতো লাভ নাই। আমি এদিন জুবিন গাৰ্গ হ'ব পাৰিম নেকি? জুবিন গাৰ্গ সদায় জুবিন গাৰ্গে হৈ থাকিব, আমি কেতিয়াও জুবিন গাৰ্গ হ'ব নোৱাৰোঁ, আমিও নোৱাৰোঁ, আপোনালোকেও নোৱাৰে। গতিকে সমালোচনা কৰা বাদ দিয়ক, আৰু নেক্সট টাইম যাতে এনেকুৱা নকৰিব, এইটো একচুৱেলি ভুল। জুবিন গাৰ্গে সদায় কৈছে যে মই চৰকাৰক সহযোগ কৰিম, কিন্তু কা নামানে, কা বিৰোধী আন্দোলন কৰিছে, কৰি যাব, কিন্তু তেখেতে সেইদিনা চৰকাৰক লগ কৰিছে, আৰু লগ কৰিব পাৰে, কিন্তু সেইবুলি আৰু তেখেতে কি ৰাজনীতিত গুচি যাব নেকি? এতিয়া আপোনালোকৰ কোনোবা এজন যদি আজি সৰ্বানন্দ সোণোৱালক যাই লগ কৰে, তাৰমানে কি আপুনি তাৰমানে সেইত যোৱা হ'ল নেকি, ৰাজনীতিত যোৱা হ'ল নেকি? গতিকে এই সমালোচনাবোৰ কৰা বাদ দিয়ক, কাৰোবাৰ মনত বহুত আঘাত দিয়ে য'ত আজি গৰিমা বাইদেউৱে বাধ্যত পৰি এনেকুৱা এটা
মানে পোষ্ট লিখিবলৈ বাধ্য হৈ পৰিছে। কাৰ কাৰণে? এই সমালোচকসকলৰ কাৰণে। গতিকে হাতযোৰ কৰিছোঁ যে সমালোচনা কৰা বন্ধ কৰক বন্ধুসকল, গতিকে আপোনালোক সকলোকে হাতযোৰ কৰিছোঁ। গতিকে বন্ধুসকল, এইখিনিয়ে আছিলে বিশেষ মই এই ভিডিঅ'টো মানে আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ। এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে যদি বুজি পায় তেতিয়াহ'লে বুজি পাব, বুজি নাপালেতো আমি আৰু বুজাব নোৱাৰোঁ। গতিকে বন্ধুসকল, হাতযোৰ কৰিছোঁ যে সমালোচনা কৰিবলৈ এৰক, বিশেষকৈ আনক সমালোচনা কৰিবলৈ এৰক। আপুনি কি ঠাইত আছে সেইটো এবাৰ চিন্তা কৰক, আনৰ এটা ভাল কেনেকৈ কৰিব পাৰোঁ সেইটো চিন্তা কৰক। সদায় পজিটিভ থিংকত যাব, নেগেটিভ থিংকিং যদি আপোনালোকে কৰে কিন্তু আপোনালোকৰে ক্ষতি হ'ব। গতিকে এইটো এটা জ্বলন্ত উদাহৰণ। এই আজি আজি যিজনী বাইদেউৱে এনিটাইম জুবিনদাৰ লগত চাহটোৰ লগত চাহটোৰ দৰে লাগি থাকে, আজি বাইদেউৱে কিয় এনেকৈ ক'বলগীয়া বাধ্য হ'ল আপোনালোকে গমেই পালে। এইটো এটা জ্বলন্ত উদাহৰণহে মাত্ৰ, গম পাইছে? তেখেতৰ ফেচবুক একাউণ্টত যেতিয়া পোষ্ট কৰিছিল তেতিয়াই এই স্ক্ৰীনশ্বট পূৰা ভাইৰেল হৈ গৈছিলে। তাৰপিছত মই অলপ বাহিৰত আছিলোঁ, বাহিৰৰ পৰা আহিলোঁ জল্দি জল্দি। তাৰপিছত মই এটা মেছেজ দিবৰ কাৰণে আপোনালোকৰ আগত এই ভিডিঅ'টো বনালোঁ। গতিকে এইখিনি আছিলে বন্ধুসকল। গতিকে আকৌ মই কৈছোঁ যে আনক সমালোচনা কৰিবলৈ এৰক। ধন্যবাদ।